পূজাৰ সময়ছোৱাত আৰু অধিক কটকটীয়া হ'ব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্যজন্তুৰ নিৰাপত্তাৰ ব্যৱস্থা, কিয়নো পূজা বিহুৰ সময়তে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্য জীৱ জন্তুক লক্ষ্য কৰি লয় চোৰাং চিকাৰীয়ে। সেয়েহে এতিয়াৰে পৰা আৰু অধিক কটকটীয়া হ'ব কাজিৰঙাৰ সুৰক্ষাৰ ব্যৱস্থা। নৱনিযুক্ত 150 জোৱানে সুৰক্ষা দিব কাজিৰঙাৰ জীৱকুলক। দ্বিতীয় আৰু তৃতীয় FPF বেটেলিয়নৰ 150 কনিষ্টবলক নিয়োজিত কৰা হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। কাজিৰঙাৰ সুৰক্ষাৰ ক্ষেত্ৰত জোৱানসকলক নিয়োজিত কৰা হৈছে অত্যন্ত স্পৰ্শকাতৰ অঞ্চলসমূহত। উদ্যানৰ সমান্তৰালকে পাহাৰ আৰু চাপৰি অঞ্চলত কৰ্তব্যত নিয়োজিত কৰা হৈছে বনকৰ্মীসকলক। বনযুক্ত জোৱানসকলক যোগদানৰ পাছতে কাজিৰঙাৰ সুৰক্ষাৰ দিশটো আৰু অধিক কটকটীয়া হৈছে বুলি মত প্ৰকাশ কৰে DFO অৰুণ ভিগনেছে। উল্লেখ্য যে বিগত বৰ্ষত নিযুক্ত হৈছিল 125 যুৱতী বনকৰ্মী। সমান্তৰালকৈ বৰ্তমান অসম আৰক্ষীৰ 2 কামাণ্ডো বেটেলিয়ান দলেও কাজিৰঙাত কৰ্তব্য সম্পাদন কৰি আছে। কাজিরঙ্গাতে আমার মেইনলি ইস্টার্ন আসাম ওয়াইল্ড লাইফ ডিভিশন কোরিয়ার আসাম আর নতুনকে রিক্রুট হওয়া সেকেন্ড আর থার্ড ব্যাটালিয়নের হেড কমান্ড কনস্টেবল জয়েন করেছে। আমি তেওঁলোকক এটা বিভিন্ন ঠাইত প্রোটেকশনের কারণে কাজিরঙ্গার সুরক্ষার কারণে বিভিন্ন ঠাইত আমি স্প্রেড করে রাখিছো। রেগুলারলি বিভিন্ন ঠাইত আমি মুভ করে আছো, সাইলেন্টলি মুভ করে আছো। কিছু ভিতর ঠাই, কিছু ওসর পাহাড় অঞ্চল আর চাপৰি এৰিয়াত ৰেগুলাৰ পেট্ৰলিং আৰু ছাৰ্ভেলেন্স ডিউটি তেওঁলোক কৰি আছে। তেওঁলোক সকলে নতুন আৰু তেওঁলোক বেছিকৈ এনথুচিয়াষ্টিক আছে। সকলে আমাৰ কাজিৰঙা বিষয়েও নতুনকৈ শিকিবলৈ এইটো চান্সো তেওঁলোক পাইছে। তেওঁলোক ভালেমান ডিউটি কৰি আছে এতিয়া। এই 150 মানুহ অহাৰ কাৰণে আমাৰ প্ৰটেকশ্যন আৰু ষ্ট্ৰং হৈছে বুলি আমি ক'ব পাৰিম। আমাৰ যেনেকৈ লাষ্ট ইয়াৰ নতুনকৈ ৰিক্ৰুট হোৱা ফৰেষ্ট গাৰ্ড আৰু ফৰেষ্টাৰ পষ্টিং হৈছিল, 125 পষ্টিং হৈছিল। তাৰপিছত এডিচনেলি আমাৰ পুলিচ কমাণ্ডাৰ একশ্যন গ্ৰুপ 2 আমাৰ ক'ৰ এৰিয়াৰ কাৰণে ডিপ্লয় ডেডিকেটেডলি ডিপ্লয় হৈছে। আৰু এতিয়া যেতিয়া কমাণ্ডোজ ডিপ্লয় হৈছে, তেওঁলোকো ইভেন যেতিয়া ইলেকশ্যন চলি আছিল তেতিয়াও কাজিৰঙাৰ পৰা মুভ কৰা নাছিল। তেওঁলোকক ডেডিকেটেডলি কাজিৰঙাৰ প্ৰটেকশ্যনৰ কাৰণে দিয়া হৈছে। এনেকৈ এতিয়া যিকোনো নতুনকৈ অহা 150 ফৰেষ্ট প্ৰটেকশ্যন ফ'ৰ্চৰ কনষ্টেবলছ হয়, তেওঁলোক ডেডিকেটেডলি কাজিৰঙাৰ কাৰণে এতিয়া ডিউটি কৰি আছে। সেইটো বিভিন্ন ফ'ৰ্চ আৰু বিভিন্ন ষ্টাফ এতিয়া দিয়াৰ কাৰণে আমাৰ প্ৰটেকশ্যন ষ্ট্ৰাকচাৰ এতিয়া আৰু ছিষ্টেমেটিক হৈছে আৰু ষ্ট্ৰং হৈছে বুলি ক'ব।